নমস্কার, এই মুহূর্ত টিপলৈ লৈছো আজিৰ ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 2 নৱেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেতিয়া আহক প্ৰিয় দৰ্শকসকল, আজি ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰোঁ। আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ, অসমলৈ আহিছে কংকনা ৰাণাৱত। অসমত দৃশ্য গ্ৰহণ হ'ব অভিনেত্ৰীগৰাকীৰ নতুন ছবি। অসমলৈ আহিছে বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী কংকনা ৰাণাৱত। আজি পুৱা 11 বজাত বৰ্জাৰ বিমানবন্দৰত উপস্থিত হয় অভিনেত্ৰীগৰাকী। বিমানবন্দৰৰ পৰা পোনে পোনে দক্ষিণ কামৰূপৰ অসম মেঘালয় সীমান্তৰ চান্দুবিত উপস্থিত হয় বলিউডৰ মহাময়ী অভিনেত্ৰীগৰাকী। জানিব পৰা মতে কংকনা ৰাণাৱতৰ আহিবলগীয়া ছবি ইমাৰ্জেঞ্চিৰ বাবে চান্দুবিলৈ আহিছে অভিনেত্ৰীগৰাকী। তেওঁৰ এই ছবিখনৰ বাবে অসমতে 2টা দিন থাকিব। ছবিখনত 1975 চনৰ পৰা 1977 চনত হোৱা জৰুৰীকালীন অৱস্থাক সাঙুৰি লোৱা হৈছে। ইন্দিৰা গান্ধীৰ দিনত হৈছিল এই জৰুৰী অৱস্থা। চান্দুবিৰ পৰা ওলাই কংকনাই আজি নিশাটো কাজিৰঙাত কটাব। চান্দুবিৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰে কংকনা ৰাণাৱতে। তেওঁৰ নতুন ছবিখনৰ লোকেশ্যনৰ বাবে অসমলৈ আহিছে কংকনা। আজি ৰাতিপুৱাৰ দ্বিতীয়টো খবৰ, সুস্থ হৈ উঠা নাই অখিল গগৈ, উন্নত চিকিৎসাৰ বাবে বাংগালোৰলৈ প্ৰেৰণ। হৃদৰোগত আক্ৰান্ত হৈ গুৱাহাটী মেডিকেল কলেজ হস্পিতালত ভৰ্তি হৈ আছিল শিৱসাগৰ বিধায়ক অখিল গগৈ। এক জটিল অস্ত্ৰোপচাৰ প্ৰয়োজন আছে অখিল গগৈক, যাৰ বাবে বাংগালোৰলৈ নিয়া হ'ব বিধায়কগৰাকীক। উল্লেখযোগ্য যে 28 অক্টোবৰৰ পৰা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাৰ বাবে ভৰ্তি হৈ আছিল বিধায়কগৰাকী। 4 দিনে GMCHৰ বিচনাত চিকিৎসাধীন হৈ আছিল বিধায়ক অখিল গগৈ। বুকুৰ বিষৰ চিকিৎসাধীন হৈ থকা অখিল গগৈক বৰ্তমান উন্নত চিকিৎসাৰ বাবে বাংগালোৰলৈ প্ৰেৰণ কৰা হৈছে। চিকিৎসা মহাবিদ্যালয়ৰ কাৰ্ডিঅলজি বিভাগত ভৰ্তি হৈ আছিল গগৈ। স্বাস্থ্য সম্পূৰ্ণ সুস্থ কৰি তুলিবৰ কাৰণে বাংগালোৰৰ নাৰায়ণা হেলথ হস্পিতালত চিকিৎসা চলিব অখিল গগৈ। আজি ৰাতিপুৱাৰ তৃতীয়টো খবৰ, ৰূপহী হাতত লোমহৰ্ষ হত্যাকাণ্ড। স্বামীয়ে দাৰে ঘপিয়াই হত্যা কৰিলে পত্নীক। ৰূপহী হাতত এক নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে। ৰূপহী হাতৰ গুণাবাৰীত মঙলবাৰে সন্ধিয়া সংঘটিত হৈছে এই ভয়ংকৰ হত্যাকাণ্ডটো। গুণাবাৰীত ঘাতক স্বামীয়ে হত্যা কৰিলে নিজ পত্নীক। জানিব পৰা মতে স্বামী আব্দুৰ ৰহিম খানে এখন দাৰে পত্নী চকিনা খাতুনক ঘপিয়াই ঘপিয়াই হত্যা কৰিলে। পত্নীক হত্যা কৰি ঘাতক স্বামী আব্দুৰ ৰহিম খানে ঘৰৰ পৰা পলায়ন কৰিছে। পাৰিবাৰিক কণ্ডলৰ বাবে এই লোমহৰ্ষ হত্যাকাণ্ডটো সংঘটিত হ'ল বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত ৰূপহী হাতৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ হৈছে। আজি ৰাতিপুৱাৰ চতুৰ্থটো খবৰ, মহানগৰীৰ ৰাজপথত চোকা অস্ত্ৰৰ আঘাতত গুৰুতৰভাৱে আহত এজন লোক। আপুনি বাৰু গুৱাহাটীৰ পদপথেৰে অহা যোৱা কৰে নেকি? যদি কৰে আজিৰে পৰা সাৱধান হওক, কিয়নো যিকোনো সময়তে আপোনাৰো বিপদ আহিব পাৰে। মঙলবাৰ পুৱাৰ ঘটনা এইটো। ঘটনাৰ স্থান হৈছে মহানগৰীৰ লাচিত নগৰ। সদায় দৰে আজিও লাচিত নগৰৰ হনুমান মন্দিৰৰ সমীপত বহি আছিল একাংশ পদপথৰ লোক। ঠিক তেনেতে মানসিক বিকাৰগ্ৰস্ত এজন যুৱকে চোকা অস্ত্ৰসহ যাত্ৰা কৰিছিল পদপথেৰে আৰু হঠাতে কোনো ধৰণৰ কথা নোহোৱাকৈ চোকা অস্ত্ৰৰে প্ৰহাৰ কৰে পদপথৰ এজন লোকক। ডিঙিত গুৰুতৰভাৱে আঘাত পাই লোকজন মুহূৰ্ততে ঢলি পৰিছিল মন্দিৰৰ সমীপতে। লগে লগে ব্যক্তিগৰাকীক সংকটজনক অৱস্থাত লৈ যোৱা হয় চিকিৎসালয়লৈ। ঘটনা সংঘটিত কৰি লগে লগে পলায়ন কৰে মানসিক বিকাৰগ্ৰস্ত যুৱকজন। ইফালে পল্টন বজাৰ আৰক্ষীয়ে যুৱকজনক বিচৰাৰ অনুসন্ধান অব্যাহত ৰাখিছে। আজি ৰাতিপুৱাৰ পঞ্চমটো খবৰ, ৰাজপথৰ মাজতে ডাও টাওকৈ চলিল যাত্ৰীবাহী বাছ। বাছৰ ভিতৰত আছিল 42 জনকৈ যাত্ৰী। মঙলবাৰে মহাৰাষ্ট্ৰৰ পুনে চহৰত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। চহৰখনৰ ৰাজপথতে ডাও টাওকৈ চলিল এখন বাছ। বাছখন ৰাজ্যিক পৰিবহণৰ আছিল। বাছখনত কমেও 42 জন যাত্ৰীয়ে যাত্ৰা কৰি আছে। ঘটনাটোত মঙলবাৰে পুৱা প্ৰায় 11:30 ইয়াৰৱাডা অঞ্চলৰ শাস্ত্ৰী চকত সংঘটিত হৈছিল। বাছখন জব্বতমালৰ পৰা পুনেলৈকে গৈ আছিল। যেতিয়া বাছখনৰ চালক আৰু কণ্ডাক্টৰজনে বাহনখনৰ পৰা ধোঁৱা ওলোৱা দেখিছিল, তেওঁলোকে সকলো যাত্ৰীক লগে লগে বাছৰ পৰা নামিবলৈ কৈছিল। যাত্ৰীসকল বাছখনৰ পৰা নামি অহাৰ লগে লগে বাছখনত জুয়ে আগুৰি ধৰিছিল। বাছখনত জুই নিয়ন্ত্ৰণ কৰিবলৈ সকলোৱে চেষ্টা কৰে যদিও বিফল হয়। লগে লগে অগ্নি নিৰ্বাপক বাহিনীক খবৰ দিয়াত ঘটনাস্থলীত উপস্থিত হয়।
অগ্নি নিৰ্বাপক বাহিনীৰ এখন বাহন আহি বহু চেষ্টা কৰাৰ পিছত জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয় কিন্তু তেতিয়ালৈকে বাছখন সম্পূৰ্ণৰূপে জ্বলি গৈছিল ঘটনাটোৰ ফলত কোনো লোক হতাহত হোৱা নাই আজি ৰাতিপুৱাৰ ষষ্ঠ খবৰটো সাজু হওক গুৱাহাটী পাখী সুমধুৰ কণ্ঠৰে হৃদয় জয় কৰিবলৈ আহি আছে বলিউডৰ গায়ক লাকী আলী আজিয়ে বুক কৰক আপোনাৰ টিকট বলিউডৰ জনপ্ৰিয় গায়ক লাকী আলীয়ে চলিত মাহৰে শেষৰ ফালে গুৱাহাটীত এক সংগীতৰ অনুষ্ঠানত অংশ ল'ব গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত লাইভ প্ৰদৰ্শন কৰিব লাকী আলীয়ে নৱেম্বৰ মাহত গুৱাহাটীবাসীয়ে লাকী আলীৰ এই সংগীতৰ সমাৰোহ প্ৰত্যক্ষ কৰিবলৈ পাব প্ৰতিবেদন অনুসৰি লাকী আলীয়ে অহা 20 নৱেম্বৰ দেওবাৰে গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত লাইভ প্ৰদৰ্শন কৰিব 90 দশকৰ অতিকৈ জনপ্ৰিয় এগৰাকী গায়কৰ এক সুকীয়া কণ্ঠ আৰু ভিন্ন শৈলীৰ সংগীতে তেতিয়াৰ লগতে আজিও সকলোকে আকৰ্ষণ কৰিছে আজিৰ দিনটো হ্ৰাস হোৱা নাই লাকী আলীৰ গীতৰ জনপ্ৰিয়তা অ সনম গীতটোৰ বাবে দেশৰ লগতে বিশ্বতে জনপ্ৰিয়তা হোৱা লাকী আলীয়ে সোনম এলবামেৰে সংগীতৰ জগতত প্ৰৱেশ কৰিছিল সেই এলবামটোতে আছিল অ সনম গীতটি তাৰ পাছত আৰু কোনোদিনে পিছলৈ উভতি চোৱা নাই লাকী আলী বৃদ্ধৰ পৰা কৈশোৰলৈকে সকলোৰে মাজত প্ৰিয় লাকী আলী এবাৰ আহি আছে গুৱাহাটীলৈ আজি ৰাতিপুৱাৰ সপ্তমটো খবৰ নিৰাপত্তা বৃদ্ধি কৰা হ'ল ছলমান খানৰ আকৌ আহিছে নেকি প্ৰাণে মৰা ভাবুকি বলিউডত দাবাং অভিনেতা হিচাপে খ্যাত ছলমান খানৰ জীৱনক লৈ ভাবুকি আহিছে যাৰ বাবে মুম্বাই আৰক্ষীয়ে অভিনেতাগৰাকীৰ নিৰাপত্তা বৃদ্ধি কৰিছে দৰাচলতে কিছুদিন পূৰ্বে ছলমান খানে গেংষ্টাৰ লৰেঞ্চ বিষ্ণুৰ দলৰ পৰা মৃত্যুৰ ভাবুকি পাইছিল যাৰ পৰিপ্ৰেক্ষিতত ছলমানক নিৰাপত্তা দিয়া হৈছিল কিন্তু ছলমানৰ জীৱনক লৈ ভাবুকি বাঢ়ি যোৱা দেখি মুম্বাই আৰক্ষীয়ে এতিয়া তেওঁৰ নিৰাপত্তা আগতকৈও অধিক কঠোৰ কৰি তুলিছে মৃত্যুৰ ভাবুকি পোৱাৰ পিছত ছলমানক এক্স শ্ৰেণীৰ সুৰক্ষা দিয়া হৈছিল কিন্তু এতিয়া মুম্বাই আৰক্ষীৰ সুৰক্ষা শাখাই ছলমানৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি ৱাই প্লাছ শ্ৰেণীলৈ নিৰাপত্তা বৃদ্ধি কৰিছে কাৰণ তেওঁলোকে ছলমানৰ নিৰাপত্তাৰ সৈতে কোনো সুযোগ ল'ব বিচৰা নাই সেয়েহে বলিউডৰ দাবাং খানক এতিয়াৰ পৰা ৱাই প্লাছ শ্ৰেণীৰ নিৰাপত্তা প্ৰদান কৰা হ'ব ইয়াৰ আগতে এজন আৰক্ষী সদায় ছলমান খানৰ সৈতে আছিল কিন্তু এতিয়া ছলমানৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি দুজন আৰক্ষী অভিনেতাজনৰ সৈতে 24 ঘণ্টাই অস্ত্ৰ শস্ত্ৰৰ সৈতে থাকিব আৰু দাবাং খানক সুৰক্ষা দিব আজি ৰাতিপুৱাৰ শেষৰটো খবৰ অৰ্থাৎ অষ্টমটো খবৰ হৈছে আজি মুৰব্বীত উপস্থিত হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেওবাৰে ভাঙি পৰা ওলোমা দলংখনৰ স্থান পৰিদৰ্শন কৰে প্ৰধানমন্ত্ৰীগৰাকীৰ এই ভ্ৰমণত গুজৰাটৰ গৃহমন্ত্ৰী হৰিশ সংঘৱীয়ে তেওঁক সংগ দিয়ে দেওবাৰে সন্ধিয়া হঠাৎ ভাঙি পৰা 140 বছৰীয়া এই দলংখনৰ ভয়াৱহ ট্ৰেজেডিত এতিয়ালৈকে 137 জন লোকৰ মৃত্যু হৈছে বিগত কিছুদিন গুজৰাটতে আছিল প্ৰধানমন্ত্ৰী আজি দুপৰীয়া দুৰ্ঘটনাস্থলীত উপস্থিত হয় প্ৰধানমন্ত্ৰীগৰাকী মাছু নদীত এতিয়াও অব্যাহত আছে উদ্ধাৰ অভিযান ইয়াৰ উপৰি অভিযন্তা আৰু গুজৰাটৰ চৰকাৰী বিষয়াৰ সৈতে কথা পাতি প্ৰধানমন্ত্ৰীগৰাকীয়ে দলংখন কি কাৰণত ভাঙি পৰিল সেই কথাও বুজিবলৈ চেষ্টা কৰে ঘটনাস্থলী পৰিদৰ্শন কৰি স্বাভাৱিকতে বিচলিত হৈ পৰা দেখা গ'ল প্ৰধানমন্ত্ৰী মোদীক প্ৰায় ছমাহ ধৰি মুৰব্বী দলংখন মেৰামতিৰ বাবে বন্ধ হৈ আছিল ইয়াৰ পিছতে উদ্বোধনৰ 4 দিনৰ ভিতৰতে ভাঙি পৰে ওলোমা দলংখন মুৰব্বীৰ এই ঘটনাৰ পিছত ইটোৰ পিছত সিটোকৈ চাঞ্চল্যকৰ অভিযোগ উত্থাপন হৈছে জানিব প্ৰমতে প্ৰয়োজনীয় ফিট চাৰ্টিফিকেট অবিহনে দলংখন উদ্বোধন কৰা হৈছিল ব্যক্তিগত খণ্ডৰ হাতত দলংখনৰ দায়িত্ব ন্যস্ত কৰি গা এৰা দিছিল গুজৰাট চৰকাৰে অভিযোগ অনুসৰি দুৰ্ঘটনা সংঘটিত হোৱাৰ সময়ত প্ৰায় 400 লোক তাত মজুত আছিল যদিও দলংখনৰ বহন ক্ষমতা মাত্ৰ 100 জনহে আছিল দুৰ্ঘটনাস্থলী পৰিদৰ্শন কৰাৰ উপৰিও মুৰব্বীৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা আহত লোকসকলৰ স্বাস্থ্যৰ বুজ লয় প্ৰধানমন্ত্ৰীগৰাকীয়ে কিন্তু প্ৰধানমন্ত্ৰী অহাৰ পূৰ্বে নিশাটোৰ ভিতৰতে চিকিৎসালয়ত নতুন ৰং দিয়া নতুন টাইলছ লগোৱা নতুন বিচনা পানী পিউৰিফায়াৰ আদি লগাই ৰোগ সলনি কৰাৰ অভিযোগ উত্থাপন হৈছে চিকিৎসালয়খনৰ বিৰুদ্ধে গুজৰাট বিধানসভা নিৰ্বাচনৰ পূৰ্বে এই ভয়ংকৰ ঘটনাই বিজেপিক যথেষ্ট চাপত পেলাইছে ইতিমধ্যে গুজৰাট চৰকাৰে এই ঘটনাৰ তদন্তৰ বাবে এখন উচ্চ পৰ্যায়ৰ কমিটি গঠন কৰিছে আৰু কামত গাফিলতিৰ অভিযোগত 9 জনক গ্ৰেপ্তাৰ কৰা হৈছে প্ৰিয় দৰ্শকসকল এই ভিডিঅ'টোৰ মাধ্যমেৰে আজি ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিলোঁ আৰু যদি খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি উৎসাহিত কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ